অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসাম গুৰুলৈ স্বাগতম জনাইছোঁ। পঞ্চায়ত বিভাগত পদ খালী হৈছে, তো ইয়াতে বয়সৰ সময়সীমা 18-40 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব। শিক্ষা ডিগ্ৰী পাছ হ'লেই পাৰিব আৰু ইয়াতে মাহিলী দৰমহা 18,000-25,000 পৰ্যন্ত থাকিব। কেনেকৈ ক'ত এপ্লাই কৰিব সবিশেষ ভিডিঅ'টোত গম পাব। চাওক, এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আসাম। তো এইটো আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট গপ্ত আসামৰ ফালৰ পৰা আহিছে। তো ইয়াতে খালী হোৱা পোষ্ট হৈছে, চাওক, টোটেল 4টাকৈ পোষ্ট খালী হৈছে। প্ৰথম পোষ্টটো আছে একাউণ্টেণ্ট, ইয়াতে এটা পোষ্ট খালী হৈছে। মাহিলী দৰমহা ফিক্স হিচাপে 25,000 টকাকৈ দিয়া হ'ব আৰু ইয়াতে শিক্ষা বিচৰা হৈছে বিকম পাছ। লগতে আপোনালোকে জানিব লাগিব একাউণ্টিং ছফ্টৱেৰৰ বিষয়ে জানিব লাগিব আৰু ইয়াতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তো যিকোনো একাউণ্টিঙৰ লগত জড়িত কামত যদি 5 বছৰৰ অভিজ্ঞতা আছে তেতিয়াহ'লে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। ইণ্টাৰভিউৰ টাইমটো দিয়া হৈছে, চাওক, 11 মে' 2022 10 বজাত। আৰু পিছৰ পোষ্টটো আছে একাউণ্টছ এছিষ্টেণ্ট, ইয়াতে টোটেল 3টা পোষ্ট খালী হৈছে। ইয়াতে মাহিলী দৰমহা 18,000 টকাকৈ দিয়া হ'ব ফিক্স হিচাপে আৰু ইয়াতে শিক্ষা বিচৰা হৈছে বিকম পাছ। লগতে একাউণ্টিং ছফ্টৱেৰৰ বিষয়ে জানিব লাগিব আৰু ইয়াৰে ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব 11 মে' 2 বজাত অনুষ্ঠিত হ'ব। আৰু ইয়াতে চাওক, ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ইণ্টাৰভিউ অনুষ্ঠিত হ'ব, ইণ্টাৰভিউৰ কাৰণে যাব লাগিব। ইয়াতে চাওক, এই যিকেইটা পোষ্ট ওলাইছে সেই পোষ্টকেইটাত বয়সৰ সময়সীমা খুবেই ভাল হয়। বয়সৰ সময়সীমা 18-40 বছৰ পৰ্যন্ত পাৰিব আৰু ইয়াৰে যিকেইটা পোষ্ট ওলাইছে সেই গোটেইকেইটা পোষ্টসমূহৰ পোষ্টিং দিয়া হ'ব। আপোনালোকৰ অসমৰ পঞ্চায়তৰ এক্সটেনশ্যন চেণ্টাৰসমূহত দিয়া হ'ব পোষ্টিং, নাইবা আপোনালোকৰ SIPRDৰ হেডকোৱাৰ্টাৰ্ছ অৰ্থাৎ GS-ৰ খানাপাৰাতো দিব পাৰে। আৰু ইয়াৰে ছেকেণ্ড পোষ্টটো চাওক, একাউণ্টছ এছিষ্টেণ্ট, ইয়াৰেও বয়সৰ সময়সীমা ছেম থাকিব আৰু ইয়াৰেও পোষ্টিংসমূহ একেই থাকিব আগৰটো নিচিনা। আৰু ইয়াৰ পিছত চাওক, কেনেকৈ এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ইয়াতে CV-খন প্ৰয়োজন হ'ব। CV-খন আপোনালোকে ইয়াতে পাই যাব, চাওক ইয়াতে দিয়া হৈছে CV-খন। এইখনৰ পৰা আপোনালোকে ইয়াতে এপ্লিকেশ্যন ফৰ্মেটটো দিয়া আছে, এইখন আপোনালোকে ডাউনলোড কৰি প্ৰিণ্ট আউট উলিয়াই ল'ব লাগিব। তো এইখনত আপোনালোকে এপ্লিকেশ্যন ফিল আপ কৰি আপোনালোকৰ ডকুমেণ্টছ লাগিব। চাওক, ডকুমেণ্টছ, অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব লাগিব, লগতে আপোনালোকৰ জেৰক্স কপি লৈ যাব লাগিব। জেৰক্স কপি আপোনালোকে এইসমূহ ডকুমেণ্টছ লৈ যাব লাগিব, যেনে মেট্ৰিকৰ এডমিট কাৰ্ড নাইবা বাৰ্থ চাৰ্টিফিকেট, ক্লাছ 10 মেট্ৰিকৰ চাৰ্টিফিকেট বা মাৰ্কশ্বীট আৰু হাই ছেকেণ্ডাৰী চাৰ্টিফিকেট মাৰ্কশ্বীট, ডিগ্ৰী চাৰ্টিফিকেট মাৰ্কশ্বীট, লগতে কম্পিউটাৰৰ 6 মাহৰ ডিপ্ল'মা চাৰ্টিফিকেট, লগতে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব লাগিব। তো এইসমূহ লগত লৈ যাই পেলাই আপোনালোকে ৱাকিং ইণ্টাৰভিউৰ দিনাখন উপস্থিত থাকিব লাগিব। তো ৱাকিং ইণ্টাৰভিউৰ দিনাখন ইণ্টাৰভিউ বা কম্পিউটাৰ টেষ্ট তেনেকুৱাকৈ লোৱা হ'ব। তো সেইটো ছিলেকশ্যন কমিটিয়ে নিৰ্ধাৰণ কৰিব। ইয়াতে এপ্লিকেশ্যন ফৰ্মখন আছে, ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব। তো এইখনৰ ইয়াৰে লিংকটো মই ডেছক্ৰিপশ্যনত পাই যাব। তো এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত সবিশেষ লিংকটো দি দিম। সবিশেষ এডভাৰ্টাইজসমূহ চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব।